বন্ধুসকল, আজি আপোনালোকলৈ শুকান বগৰীৰ চৰবতৰ ৰেচিপি এটা লৈ আহিলোঁ। ৰেচিপিটোত কি কি সামগ্ৰী লগা হ'ল ইয়াত মই লিখি দিছোঁ, আপোনালোকে তাৰ পৰা চাই বনাব পাৰিব। এতিয়া আহকচোন কেনেকৈ চৰবতবিধ বনোৱা হ'ল তাকে চাওঁ। চচপেন এটাত পানী এগিলাচ দিব আৰু তাতে ধুই লোৱা শুকান বগৰীকেইটা আৰু পদিনাৰ আগকেইটা দি প্ৰায় 2-3 মিনিটমান সময় মধ্যমীয়া জুইত উতলাব। বগৰী ওলোৱাৰ সময়ত সৰহকৈ বগৰী কিনি আনি ভালদৰে ধুই ৰ'দত শুকুৱাই সংৰক্ষণ কৰিব পাৰি। গৰমৰ দিনকেইটাত এনেদৰে বগৰীৰ চৰবত বনাই নিজে খোৱাৰ উপৰি আলহী অতিথিকো আপ্যায়ন কৰিব পাৰিব। 2-3 মিনিট সময়মান উতলোৱাৰ পিছত বগৰীখিনি লাহে লাহে কোমল হৈ ফুলি উঠিব, তেতিয়া গেছৰ জুই নুমুৱাই দিব। তাৰপিছত বগৰী আৰু পানীখিনি ঠাণ্ডা হ'বলৈ দিব। এতিয়া মিক্সিৰ জাৰটোত সোৱাদ অনুযায়ী চেনি, ক'লা নিমখ আৰু উতলাই ঠাণ্ডা কৰি থোৱা বগৰী, পদিনা পাত আৰু পানীৰ মিশ্ৰণটো ঢালি দিয়ক। এতিয়া ঢাকোনখন লগাই দিব। তাৰপিছত ভিডিঅ'টোত দেখুওৱাৰ দৰে মিক্সিটো 10 ছেকেণ্ডমান ৰৈ ৰৈ 5-6 বাৰমান চলাব লাগিব আৰু সিমানখিনি সময়ত বগৰী মঙহখিনি ধুনীয়াকৈ পানীৰ লগত মিলি পৰিব। এতিয়া বগৰী মিশ্ৰণটোত প্ৰয়োজনমতে পানী দি ভালদৰে ঘুটি ল'ব। যদি মিক্সিত নিদিওঁ বুলি ভাবে তেনেহ'লে হাতেৰে ভালদৰে খুচিলেও বগৰী ৰসখিনি ধুনীয়াকৈ ওলাই আহিব। এতিয়া চেকনি এখন লৈ বগৰী ৰসখিনি চেকি ল'ব। বগৰী চৰবত প্ৰস্তুত হৈ গৈছে। এতিয়া বৰফৰ টুকুৰা কেইটামান দি পৰিৱেশন কৰিব পাৰিব। বন্ধুসকল, আপোনালোকৰ যদি এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাষত থকা বেল আইকনটো যদি টিপি দিয়ে তেনেহ'লে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। আগলৈ ইয়াতকৈও ভাল ৰেচিপি এটালৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।